একশৰণ ভাগৱতী সমাজ, অসমৰ সোণালী জয়ন্তী প্ৰাদেশিক অধিৱেশন আৰু মহাপালনামভাগী আগন্তুক 27, 28, 29, আৰু 30 জানুৱাৰীত টিয়ক সমষ্টিৰ অন্তৰ্গত মেলেং মেটেলিক পালনাম থানত অনুষ্ঠিত কৰিবলৈ মনস্থ কৰা হৈছে। দেওবাৰে এক সংবাদমেল সম্বোধন কৰি এই কথা জানিবলৈ দিয়ে উদ্যোক্তাসকলে। উল্লেখযোগ্য যে প্ৰায় 3 কোটি টকাৰ ব্যয় সাপেক্ষে অনুষ্ঠিত হ'বলগীয়া এই অনুষ্ঠানটিত মুখ্য অতিথি হিচাপে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেইবাগৰাকীও মন্ত্ৰী, সাংসদ, বিধায়ক উপস্থিত থকাৰ কথা। ইফালে কেওটা দিনতে বিভিন্ন সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হোৱাৰ লগতে সাতভনীৰ ৰাজ্যকেইখনৰ সমাহাৰেৰে এক আকৰ্ষণীয় সাংস্কৃতিক শোভাযাত্ৰা, বাণিজ্য আৰু গ্ৰন্থমেলাৰো আয়োজন কৰিছে উদ্যোক্তাসকলে। ইয়াৰ লগতে প্ৰায় একেলগে 10,000 ভক্তৰ ভোজনৰ সুবিধা কৰা উক্ত অনুষ্ঠানত স্বাস্থ্য, খোৱা পানী আৰু যাতায়াত আদিৰ ক্ষেত্ৰত সকলো ধৰণৰ সা সুবিধাৰ ব্যৱস্থা কৰাৰ কথা ইতিমধ্যে প্ৰায় 23খন উপ সমিতি গঠন কৰা হৈছে। সেয়ে এই কেওটা দিনৰ বিভিন্ন কাৰ্যসূচীত সম অসমবাসীৰ সহায় সহযোগ তথা উপস্থিতি কামনা কৰিছে উদ্যোক্তাসকলে। আমি সোণালী জয়ন্তী প্ৰাদেশিক অধিৱেশনৰ মহাপাল নাম যি অনুষ্ঠিত কৰিব লৈছোঁ, সেইটো এই অনুষ্ঠান অহা জানুৱাৰী মাহৰ 27, 28, 29, 30 জানুৱাৰী তাৰিখে আমি অনুষ্ঠিত কৰিম আৰু এই অনুষ্ঠানটোলৈ আমাৰ প্ৰায় 10 লাখ বৈষ্ণৱ, আই মাতৃ, তৰুণ তৰুণী ইয়াতে সমবেত হ'ব আৰু তেওঁলোকক আমি আপ্যায়ন কৰিবৰ কাৰণে 100টা চৌকাৰ জ্বলাৰ ব্যৱস্থা কৰিছোঁ, য'ত 200জন ৰান্ধনি অহৰ্নিশে কাম কৰি থাকিব আৰু আমি 3,620 স্কুৱাৰ বৰ্গ মিটাৰ এখিনি মাটি আমি ব্যৱস্থা কৰিছোঁ, য'ত আমাৰ পেণ্ডেলখিনি হ'ব আৰু আমাৰ মূল যিটো মণ্ডপ হ'ব, এই মূল মণ্ডপটোত অন্তত 10,000 লোক মানুহ একেলগে বহি আমাৰ সভা সমিতিত অংশগ্ৰহণ কৰিব পৰাকৈ আমি ব্যৱস্থা আগবঢ়াইছোঁ আৰু ইয়াত আমাৰ প্ৰশাসনিক ব্যৱস্থা, জলযোগৰ ব্যৱস্থা, স্বাস্থ্য ব্যৱস্থা আৰু আমাৰ ইয়াত এখনি আমি কি কয় মেলাৰ ব্যৱস্থা কৰা হৈছে, 100খন বিপণ থাকিব, তাত আমি সেই ব্যৱস্থা কৰিছোঁ। আমাৰ কেওটা দিনতে সাংস্কৃতিক অনুষ্ঠানৰ আমি ব্যৱস্থা কৰিছোঁ, য'ত আমাৰ ভাওনা থাকিব, সত্ৰীয়া নৃত্য, দলীয় নৃত্য, বিহু নৃত্য, দিহানাম, 2,500 গৰাকী আয়ে আমাৰ দিহানাম পৰিৱেশন কৰিব আৰু আমাৰ সৰু সৰু শিশুবিলাকৰ আমি গায়ন বায়ন প্ৰদৰ্শন কৰিম। আমি আটক ধুনীয়া স্মৃতিগ্ৰন্থৰ কাৰণে আমি চেষ্টা কৰিছোঁ। আমাৰ ইয়াত আমি বিশেষভাৱে উপস্থিত থাকিব আমাৰ মুখ্যমন্ত্ৰী, তেখেত মুখ্য অতিথি হিচাপে আমি তেখেতক নিমন্ত্ৰণ কৰিছোঁ। তাৰোপৰি আমাৰ জলসম্পদ মন্ত্ৰী থাকিব, স্বাস্থ্যমন্ত্ৰী থাকিব আৰু আমাৰ দৰ কাপ্তানি মন্ত্ৰী থাকিব, কৃষিমন্ত্ৰী থাকিব আৰু আমাৰ সাংসদ, দুজন সাংসদ থাকিব আৰু তাৰ বাদেও আমাৰ 5টা সমষ্টিত 5জন বিধায়কৰ লগতে আমি প্ৰায় 10-15জন বিধায়ককো আমি নিমন্ত্ৰণ কৰিছোঁ। সমগ্ৰ অসমৰ জাতি, ধৰ্ম, বৰ্ণ নিৰ্বিশেষে সকলো বাপ বৈষ্ণৱক আমাৰ এই অনুষ্ঠানত আহি আমাৰ সফল কৰিবৰ কাৰণে আমি বিনম্ৰভাৱে গোহাৰি জনাইছোঁ। অসম আদিত্য, টিয়ক।